Hello guys, welcome back to another video. Bondhu kal aji video to madhe apnaloke bodhu eta guruttopurno information loise je kole polytechnic re admission test disile aru je kole first allotment ot seat paisile ba second allotment ot seat paisile poar pisot upgradation paisile eta upgradation poar pisot nijor jitu amar fees to apnaloke keneke return pabo jodi apuni dhorilok bongaiga polytechnic ot seat agot paisile eta upgradation hoy apnalokor gulaghat polytechnic ot eta upgradation hoise hei gulaghat polytechnic ot dhorilok eta apuni accept korise eta kotha hoise bongaiga polytechnic ot jeto apuni admission agote first allotment ot loisile kintu third allotment ot kintu apuni gulaghat polytechnic ot seat pare eta gulaghat polytechnic ot accept koribo kintu ako bohute question korisele je dada 4700 rupees ako gulaghat ot admission koribo lagibo niki to finally apnalokok এই সম্পর্কে ডিটেইলস আপোনালোকক জনাম যে গোলাঘাট পলিটেকনিক মানে আপগ্রেডেশন পোয়া কলেজখনত কিমান টকাৰে এডমিশন কৰিব লাগিব বা আগতে যেটো পলিটেকনিকত সিট পাইছিল হেই টকাখিনি রিটার্ন পাবনা নাই সকলো ধৰণৰ ডিটেইলস আপোনালোকক জনাবলৈ চেষ্টা কৰিম তো আপোনালোকে সাব পৰিছে ফাইনালি ইয়াতে উল্লেখ কৰা আছে যে আমাৰ ইফ দা ক্যান্ডিডেট টেক্স এডমিশন ঠিক আছে তো আপোনালোকে সেকেন্ড নম্বৰ পইণ্ট আপোনালোকক ভালদৰে দেখুৱাই আছো যে ইফ দা ক্যান্ডিডেট টেক্স এডমিশন টু দা নিউলি এলটেড ইনস্টিটিউচন ডিউ ডাজ নট ফ্রি দা সিট এণ্ড ছিক্স ঠিক আছে ফাৰ্ডাৰ বেটাৰ অপৰচুনিটিজ ইন দা আপকামিং এলটমেণ্টছ ঠিক আছে দে আৰ নট ৰিকুৱাৰ্ড টু পে এনি ফিজ ঠিক আছে ডিউৰিং দা এডমিশ্যন প্ৰচেছ ইন দা নিউ ইনষ্টিটিউচন হাও এভাৰ হি চি হেজ টু পে দা ফিজ ফৰ ৰুপিজ ফিজ অফ ৰুপিজ 470 ৰুপিজ অনলি ঠিক আছে 10% দিব লাগিব তো আপোনালোকক নিশ্চয়কৈ কম কৈছিলোঁ আগতে শ্বেয়াৰ কৰিছিলোঁ যে আপুনি যদি আপগ্ৰেডেশ্যন পায় প্ৰথম যিটো কলেজখনত আপুনি পলিটেকনিকত এডমিশ্যন লৈছিলে তাৰে 10% কাটি ল'ব কলেজখনে আৰু বাকীখিনি কিন্তু ৰিটাৰ্ণ দি দিব সেইমতে আপোনালোকক ডাইৰেক্টলি ৰিটাৰ্ণ নিদিয়ে ধৰি লওক আপুনি বঙাইগাঁও পলিটেকনিকত আগতে ছিট পাইছিলে ফাৰ্ষ্ট এলটমেণ্টত এতিয়া থাৰ্ড এলটমেণ্টত বা ছেকেণ্ড এলটমেণ্টত আপোনালোকৰ আপগ্ৰেডেশ্যন হৈছে গোলাঘাট পলিটেকনিকত এতিয়া ডাইৰেক্টলি আপুনি গোলাঘাট পলিটেকনিকত আপোনালোকে ডাইৰেক্টলি এডমিশ্যন ল'ব যাব যি ডেট আছে আপোনালোকে নিশ্চয়কৈ গম পায় তো আপোনালোকে 15 তাৰিখৰ পৰা থাৰ্ড এলটমেণ্টৰ যিটো এডমিশ্যন আপোনালোকে 15 তাৰিখৰ পৰা এডমিশ্যন ল'ব পাৰিব ঠিক আছে তো আপোনালোকে ডাইৰেক্টলি এডমিশ্যন ল'ব যাওক ডকুমেণ্ট ভেৰিফিকেশ্যন কৰিবলৈ যাওক ঠিক আছে তো ডকুমেণ্টছ ভেৰিফিকেশ্যন কৰাৰ সময়ত আপোনালোকে ডাইৰেক্টলি অনলি 470 ৰুপিজ অনলি ঠিক আছে মানে 10% যিটো 10% কাটি লৈছিলে সেই 10%খিনি আপোনালোকে খালি ফিজটো পে কৰিব লাগিব বাকীখিনি আপোনালোকে বঙাইগাঁও পলিটেকনিকত বা আপুনি যিটো পলিটেকনিকত ফাৰ্ষ্টত ফাৰ্ষ্ট এলটমেণ্টত ছিট পাইছিলে সেইটো পে কৰাই আছিলে ঠিক আছে সেইকাৰণে আপুনি বাকীখিনি টকা ডাইৰেক্ট ঘূৰাই নিদিয়ে কিন্তু আপুনি ডাইৰেক্টলি যিটো পলিটেকনিকত নতুনকৈ আকৌ ছিট পাইছে তাতে কিন্তু 4000 দিব নালাগে মাত্ৰ 470 টকা ইয়াতে দিব লাগিব ঠিক আছে ইয়াতে ভালদৰে উল্লেখ কৰা হৈছে ডিটিৰ ফালৰ পৰা খুব সুন্দৰভাৱে ইয়াতে কোৱা হৈছে যে যিসকল ষ্টুডেণ্টে আপগ্ৰেডেশ্যন হৈছে তেওঁলোকৰ কিন্তু যদি আপুনি আপগ্ৰেডেশ্যন হোৱা কলেজখনত যদি এডমিশ্যন ল'ব বিচাৰে তেওঁলোকে ডাইৰেক্টলি ফিজ ইমান দিব নালাগে অনলি 470 টকা পে কৰিব লাগিব যিটো আমাৰ টেক্স 10% কাটি লোৱা হৈছিলে সেইখিনিহে পে কৰিব লাগিব বাকী 4700 টকা দিব নালাগে অনলি 470 তো আপোনালোকে বহুতেই কুৱেশ্যন কৰি আছিলে বহুতেই কমেণ্টো কৰি আছিলে কল কৰি আছিলে যে দাদা কিমান পে কৰিব লাগিব বা ৰিটাৰ্ণ কেনেকৈ পাম এই সম্পৰ্কে বহুতেই কুৱেশ্যন কৰি আছিলে ঠিক আছে তো আপোনালোকে আশা কৰিলোঁ এই কুৱেশ্যনৰ উত্তৰটো এই ভিডিঅ'টোৰ মাজে আপোনালোকে পাই গৈছে সকলোৱে তো ভিডিঅ' যদি ভাল লাগিছে লাইক কৰিব কমেণ্ট কৰিব আৰু চেনেলটো যদি এতিয়াও ছাবস্ক্ৰাইব কৰা নাই আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব কাৰণ এই চেনেলটোৰ জৰিয়তে আপোনালোকে পলিটেকনিক সম্পৰ্কিত সকলো ধৰণৰ ডিটেইলছ ষ্টেপ বাই ষ্টেপ আপোনালোকে পোনপ্ৰথমে পাই যাব আপোনালোকে এই চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু আজি ভিডিঅ'টো যদি ভাল লাগিছে আকৌ এবাৰ কৈছোঁ লাইক কৰিব আৰু শ্বেয়াৰ কৰি দিব আপোনাৰ বন্ধুবৰ্গলৈ আজি ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ জনাইছোঁ থেংক ইউ ছ' মাছ বাই বাই